ৰাস্তা ব্লক খুব সুন্দৰ চিনেল আৰু সকলোৱে চাবি বহুত কষ্ট কৰি আছে। তাৰপিছত একেলগে আমি ফুটবল খেলা লগ পাম তাক, আমিও যাম, সিও থাকব, সকলোৱে তাৰ ভিডিঅ' গিলাক চাই থাকবি, আৰু আমি থাকিলে সকলোৱে সহায় সহযোগিতা কৰিবি বুলি আশা কৰিলো। আৰু মুস্তাব ব্লক খুব সুন্দৰ চেনেল, সকলোৱে এই চেনেলটো লাইক কৰিবি, শ্বেয়াৰ কৰিবি আৰু কমেণ্ট কৰি জনাবি কিবা ভাল কৈছি নে বেয়া কৈছি।